हेलो स्टूडेंट्स मैं विनीता मेमे मोर यूट्यूब चैनल pk.com লৈ তোমালোকক আকৌ এবাৰ স্বাগতম জনাইছো। আজি মই এটা নতুন ভিডিও লৈ আহিছো। মই তোমালোকক ইয়াত শিকাম কেনেকৈ অতি সহজভাৱে মানুহৰ মুখমণ্ডল আঁকিব পাৰি, হিউম্যান ফেস কেনেকৈ আঁকিব পাৰি। এয়া চোৱা মই ওভেল আঁকি লৈছো, দুডাল স্লিপিং লাইন আঁকিলো আৰু মাজেৰে কি আঁকিম, এডাল লাইন আঁকিম, ষ্টেণ্ডিং লাইন। যেহেতু দুইটা সাইড সমান হ'ব লাগিব। এয়া চকু আঁকি দিলো। এতিয়া তোমালোকে কি জানা, মাজত কিমান অংশ ৰাখিবা জানা, দুইটা চকুৰ মাজত যাতে আৰু এটা চকুৰ মানে থব পাৰি তেনেকৈ জোখত তোমালোকে সেই দুইটা চকু আঁকিবা। এতিয়া নাকটো আঁকিলা, মাজত ট্ৰায়াঙ্গল, মুখখন দিলা, দেখিছানে কি ধুনীয়াকৈ। এতিয়া কাণখন ক'ত দিবা, বহুতে ওপৰ বা তলত হয়, জোখটো নাজানে। এয়া চকু আৰু নাকৰ মাজত তোমালোকে কাণৰ জোখটো ল'বা না, ওপৰতো নহয় তলতো নহয়। তোমালোকে নিজে হাতেৰে নিজৰ মুখখন চুই চাবাচোন কাণ কোনখিনি জেগাত থাকে। এটা চুলি দিলা, ওপৰৰ পিনে অকণমান আগবঢ়াই দিলা ন। আমি অলংকাৰ যেনেকুৱা গাত কাপোৰ পিন্ধাও, মূৰত চুলিবিলাক লগাই দিওঁ ন, তেতিয়া দেখাত ধুনীয়া দেখি। এয়া এটা ধুনীয়া ল'ৰা এটা হ'ল। এতিয়া তোমালোকে যদি চাইড, এইটোতো সন্মুখৰ পৰা চোৱা ল'ৰা হয়নে নহয়। এতিয়া যদি চাইডেৰে যদি মহিলা বা পুৰুষ এজনে চাই কেনেকুৱা দেখিব, ৰাইট চাইডে ধৰা চালে। এতিয়া আঁকা স্লেণ্টিং লাইন, বাহিৰৰ পিনে এটা ট্ৰায়াঙ্গল আঁকিলা, ভিতৰৰ পিনে এটা ট্ৰায়াঙ্গল আঁকিলা, অকণমান ভিতৰ পিনে এয়া দেখিছা লাইনটো আঁকি দিলোঁ। এইটো কি হৈ আছে, তোমাৰ ৰাইট চাইডে চাই আছে হয়নে। এয়া মহিলা এগৰাকী আঁকিছোঁ, খোপাটো দিছোঁ, চকু দিলোঁ, সেই একেই ষ্টাইল, নাক আৰু চকুৰ মাজত কাণ। তোমালোকে গুৰুত্ব সহকাৰে চাবা আৰু আঁকিবলৈ চেষ্টা কৰিবা। আমি চুলিৰ সেইখিনি দিলোঁ। পিছত তোমালোকে লাইনডাল মুচি দিবা, স্লেণ্টিং লাইনডাল মুচি দিবা। এয়া চুলি দি দিলোঁ, চোৱা সুন্দৰকৈ সেইফালে মহিলা এগৰাকীয়ে চাই আছে তেনেকুৱা লাগিছে। তাৰপিছত বডিটো আঁকিবা ন। মই নেক্সট তোমালোকক এনেকৈ মানুহৰ বডি কেনেকৈ আঁকে সেয়াও শিকাম বাৰু। আজি অকল ফেচখন শিকাই আছোঁ, মানুহৰ মুখখন শিকাই আছোঁ। সেই একে ষ্টাইলত তোমালোকে লেফ্ট চাইডে যদি কোনোবা চাই থকা এনেকৈ ফিগাৰ আঁকা, তোমালোকৰ চিনাৰীত হওক বা ছবিত হওক, এনেকৈ লাইন আঁকিবা, স্লেণ্টিং লাইন দিবা। এয়া একেই প্ৰচেছ, ট্ৰায়াঙ্গল বাহিৰৰ পিনে ভিতৰৰ পিনে হয়নে, অকণমান ওঠৰ তলেৰে সেয়া অকণমান ভিতৰ পিনে দি লাইনডাল বাহিৰত থুতুৰিটো আঁকি দীঘল কৰি দিব লাগিব। এয়া চকু দিলোঁ, চকু আৰু নাকৰ মাজত কাণৰ জোখটো দিলোঁ, কাণখন আঁকিলোঁ। এতিয়া আমি চুলিবিলাক আগবঢ়াই দিব লাগিব এনেকৈ, তেতিয়াই ধুনীয়া দেখিব। তোমালোকে নিজৰ মতে চুলিবিলাক ডিজাইনবিলাক দিব পাৰিবা। আজিকালি বহুতে বহুত ধুনীয়া ধুনীয়া চুলি কাট দিয়ে নহয়। তোমালোকে তেনেকৈ আঁকিব পাৰিবা ন। এয়া চোৱা, সন্মুখৰ পৰা চোৱা, ৰাইট চাইডে চোৱা, লেফ্ট চাইডে চোৱা, তিনিটা আঁকিলোঁ। এতিয়া ধৰা তোমাৰ পিছফালে থিয় হৈ আছে, তেতিয়া তুমি কি আঁকিবা, এনেকৈ চাৰ্কেল দিবা। যদি মহিলা হয় খোপাটো দিলোঁ ন, আৰু যদি পুৰুষ হয় খোপাটো নিদিবা, সেয়া একেই কথা। এতিয়া মই মহিলা দিলোঁ বাৰু, এই কাণখন দিলোঁ। তাৰপিছত এনেকৈ যদি খোপাটো অকণমান শ্বেডো কৰি দিয়া, চুলিবিলাক এই প্ৰচেছত যদি লাইন কেইডাল দিয়া, তোমালোকৰ ধুনীয়া বান্ধি থকা চুলি যেন হ'ব ন। আৰু যদি খোপাত যদি উৰণি লৈ থকা দিয়া, তোমালোকে পিছফালৰ পৰা এজনী নতুন কইনা হওক, বোৱাৰী হওক ন, বা বৃদ্ধা হওক, এনেকৈ যদি খোপাত উৰণি লৈ আছে, তোমালোকে লাইনডাল এনেকৈ খোপাৰ ওপৰে দিলে ধুনীয়া উৰণি লৈ থকা যেন লাগিব। তেতিয়া খোপাৰ চুলিখিনি মুচি দিব লাগিব হয়নে। এনেকৈ তোমালোকে মোৰ ভিডিঅ'বোৰ চাই কেনে পালা প্লিজ জনাবা ন। মই কিবা তোমালোকক দিব পাৰিছোঁনে পৰা নাই, কিবা শিকিব পাৰিছানে পৰা নাই, হয়নে নহয়। কমেণ্টবোৰ দিলে, তোমালোকৰ এটা কমেণ্টেই মোৰ মানে আগবাঢ়ি যোৱাত বহুখিনি সহায় কৰে। এটা লাইক, তোমালোকে ভিডিঅ'টো চাইছা, লাইক বহুত কমি আছে। লাইক যদি এটা দি দিয়া মনটোও ভাল লাগিব ন, যে তোমালোকে চাইছা বা মোৰ ভিডিঅ'টো ভাল লাগিছে বাবে লাইক দিছে। আৰু যদি বেয়া লাগিছে তোমালোকে ডিছলাইকো কৰিব পাৰা, সেইটো কথা নাই, মই বেয়া নাপাওঁ, আৰু ভাল কৰিবলৈ চেষ্টা কৰিম ন, সেয়াই কথা।
এই চেগতে যিসকল ব্যক্তিয়ে মোৰ ভিডিঅ'সমূহ একেবাৰে নতুনকৈ আজি চাই আছে তেন্তে মই অনুৰোধ জনাইছোঁ, যদি মোৰ ভিডিঅ'সমূহ ভাল লাগিছে তেন্তে প্লিজ ছাবস্ক্ৰাইব কৰি দিব, পাৰিলে শ্বেয়াৰ কৰি দিব, আপোনাৰ লগতে 10জনেও শিকিব আৰু বেল আইকনটো নিশ্চয় দবাব, কাৰণ তেতিয়া নতুন নতুন ভিডিঅ'সমূহ আপোনালোকে ন'টিফিকেশ্যনত পাই থাকিব। আৰু যিসকল ব্যক্তি এতিয়ালৈ মোক ইমান মৰম দিছে, ছাবস্ক্ৰাইব কৰিছে, তেওঁলোকলৈ অশেষ ধন্যবাদ। থেংক ইউ।